সকলোকে নমস্কার আৰু স্বাগতম জনাইছো আমাৰ নতুন ইউটিউব চেনেল মুক্ত আকাশ দা ওপেন স্কাই। আশা ৰাখিছোঁ আপোনালোক সকলো কুশলে আছে আৰু আপোনালোকৰ সকলোৰে সুস্বাস্থ্য সুদীৰ্ঘ জীৱন সুখী জীৱন কামনা কৰিলোঁ। আপোনালোক সকলোলৈকে এটি আন্তৰিক অনুৰোধ জনাব বিচাৰিছোঁ, আপোনালোকে এই নতুন চেনেলটো লাইক সাবস্ক্রাইব আর শেয়ার করে দিয়ে যান। আমার অধ্যক্ষা বাইদেউ, ধৰিত্ৰী হাজৰিকা বাইদেউ, আজি আমাৰ এটা প্ৰগ্ৰাম অনুষ্ঠিত কৰিছোঁ, গতিকে বাইদেউ কেনেকুৱা লাগিছে? ভালেই লাগিছে। আপোনালোক আমাৰ মাজলৈ আহিছে, আহি আজি আমাৰ ছাত্ৰীসকলো উপকৃত হ'ব। আপোনালোকৰ পৰা তেওঁলোকে আপোনালোকো আমাৰ মাজত আহি আমাৰ উপকৃত হ'ব আমি ভাবিছোঁ, ভাল লাগিছে। থেংক ইউ। ভাইস প্ৰেচিডেণ্ট শ্ৰীমতী নিৰুমণি মহাৰাজে আৰু মোক সম্পাদক শ্ৰীমতী মৌচুমী বৰগোহাঁই আৰু শ্ৰীমতী ৰূপৰেখাৰ জৰিয়ে আৰু আমাৰ মাননীয় শ্ৰী ডক্টৰ হিমন্ত কোটি মহাৰাজে আৰু উপস্থিত আজি সবাত উপস্থিত আজি যি উদ্দেশ্যে আমি ইয়াত সন্মিলিত এই কলাৰ সেইটোতো যে শিশুসকলক বাধ্যতামূলক হিচাপে শিক্ষা দিব লাগিব, সেইটো কৰিছে নাৰীসকলক দিব লাগিব। নাৰীসকলৰ ওপৰত এই শিক্ষাৰ নাৰী আৰু কন্যা শিশুৰ শিক্ষাৰ কাৰণে কিয় উদ্ধাৰ কৰি লাগিছে, সেইটো এটা এসময়ত কৈছিলে। এই নাৰীসকল নহ'লে আমাৰ ভাল প্ৰজন্ম নহ'ব, ভাল নাগৰিকৰ জন্ম নহ'ব, সুচ্চ মাতৃ এদিন এটা পাহৰি গৈছোঁ ক'বলৈ। আমাৰ এখন আমাৰ নবীন বৰদলৈ কলেজৰ বাইদেউ আৰু আমাৰ নিমন্ত্ৰিত অতিথি হ'ল বিপিনটো ডাকৰীয়া মহোদয় আৰু নবীন বৰদলৈ মহাবিদ্যালয়ৰ সন্মানীয় অধ্যাপক অধ্যাপিকাসকল, আমাৰ বিদ্যালয়ৰ
CRPC 127 section. Tarpis of the domestic violence act 2005 to be the Alasana Kulse. Our Hokot, Hope important, Hope Dorkari Kotata Kulse. The Zihokol, Doctor means group Bamohila, below 3 lakhs income, yearly income, Pinina Hotel form. Take that Hokole, Amarjit to Binamulia, I need to say. সমগ্র ভারতবর্ষত এই আইনী সেবার সুবিধা সুযোগ সুবিধা তেওঁলোকে ইচ্ছা করলে লব পারে গোটেই কথাটা যদি আমি সোসিওলজিক্যালি চাও সমাজতাত্ত্বিক দৃষ্টিভঙ্গীয়ে যদি চাও তেতিয়াহলে দেখিম যে আমার এখন পেপার আছে তো জেন্ডার সোসিওলজিত এটা কথা কৈছে যে গোটেই কথাখিনি এই ব্যবস্থাটো আমার আইডেন্টিটির সঙ্গে জড়িত হয়েছে বা পরিচয়ের সঙ্গে জড়িত হয়েছে বা ভেরি সিম্পলি ক'বলৈ গ'লে আমাৰ ডিগনিটিৰ সৈতে জড়িত হৈছে অস্তিত্বৰ সৈতে জড়িত হৈছে তো অস্তিত্বৰ সংকটৰ লগে লগেই ফেমিনিজিম বা এনেধৰণৰ যিখিনি দিৱস আছে সেই দিৱসখিনিৰ কথা আহি পৰিলে যাতে সমাজত পুৰুষ আৰু মহিলাৰ যিটো বৈষম্যতা বা ইমবেলেঞ্চ বা ইনইকুৱেলিটি সেইটো নাইকিয়া কৰিব পাৰি বা নিৰ্মূল কৰিব পাৰি আমি যদি চাওঁ দেখিম আমাৰ কিছুমান ক্ষেত্ৰত আমি আমাৰ চইচ নাথাকে যেনেকৈ ধৰক বাই চইচ উই কেনট বি এ মেন অৰ উই কেনট বি এ উমেন কিন্তু জেণ্ডাৰটো হৈছে এটা ছ'চিয়েল কনষ্ট্ৰাকশ্যন জেণ্ডাৰ চেণ্ট্ৰিক যিখিনি এজাম্পশ্যন থাকে সেইখিনি সমাজৰ পৰিধিৰ ভিতৰত সমাজৰ পৰা সৃষ্টি হয় শিক্ষাগুৰুসকল আৰু মোৰ মৰমৰ সহপাঠী মন্ত্ৰী আৰু আজি মহাবিদ্যালয়ৰ পৰা অহা বাসকল সকলোকে আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আজি আমি অনুষ্ঠান উপস্থিত থাকি যথেষ্টখিনি কথা শিকিবলৈ পালোঁ বহুত নজনাখিনি শিকিবলৈ পালোঁ আৰু বিশেষকৈ আইনৰ বিষয়ে যিখিনি আমি নাজানিছিলোঁ সেইখিনি আমি সঁচাকৈ অতি সৰল ভাষাত সুন্দৰকৈ শিকিবলৈ পালোঁ পদ্ধতিগত যি শিক্ষা সেই শিক্ষাৰে আগবাঢ়ি গ'লেহে তেওঁলোকে জীৱনত উন্নতি কৰিব পাৰিব বা তেওঁলোকৰ যিখিনি অধিকাৰ আছে সেই অধিকাৰখিনি সাব্যস্ত কৰিব পাৰিব আন্তঃৰাষ্ট্ৰীয় কন্যা সন্তান দিৱস উদযাপন সভাৰ সভানেত্ৰী মহোদয়লৈ মই প্ৰথমেই শলাগৰ পৰা আগবঢ়াইছোঁ আজি এই অনুষ্ঠানভাগে বিশিষ্ট বক্তা জ্যেষ্ঠ অধিবক্তা যোৰহাট উকিল সন্থাৰ জ্যেষ্ঠ অধিবক্তা বিপিন দোলাকাষৰীয়া ডাঙৰীয়ালৈ তেওঁ ভাৰতৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ মহোদয়লৈ কাৰণ সাধাৰণৰ পৰা আগবঢ়াইছোঁ আমাৰ মহাবিদ্যালয়ৰ আভ্যন্তৰীণ মানটো নিৰ্বাহৰ সমন্বয়ক মহোদয়লৈ হিমান্তৱতী বৰগোহাঁই ডাঙৰীয়ালৈ তেওঁ আমাক মহিলা